মোক চিনি পাইছে নাই মই সকলো পাহৰিলা নমস্কাৰ মই ডক্টৰ বেজবৰুৱা হাই ফ্ৰেণ্ডছ নমস্কাৰ চিপুংখুৰিয়া জটিল স্বাগতম জনাইছোঁ আকৌ আহিছোঁ আপোনালোকৰ মাজলৈ অন্য এটি ব্লগ লৈ চ' শেষত চাবৰ শেষত চাই জনাব নেপাহৰিব যে আপোনালোকৰ কেনে লাগিল চুমু এটা দি দিয়া ৩ ফেব্ৰুৱাৰী আৰু ৩ ফেব্ৰুৱাৰীত আপোনালোকে সকলোৱে জানে আৰু আমিও জানো মোৰ মিষ্টাৰে নাজানে কৈ দিয়া আজি ডক্টৰ বেজবৰুৱা ২ টিকেটটো মই কাটি দিছো দামী টিকেটে কাটে আমাৰ কিন্তু মানে প্ৰথম মানে যেতিয়া টিকেট পোৱা নাছিলে তেতিয়া প্ৰথম জীৱনত যেতিয়া আমি প্ৰথম দুইটা চিনেমা চাব যাওঁতে বেচেৰা তেওঁ মই পিছত এনেকুৱা আছিলে টিকেটে নাই এতিয়া উপায় নাই বেলেগ বেলেগ আছিলে দুটাই টিকেট আছে মানে আগৰ বহুত আগৰ এটা পিছৰ এটা তাৰপিছত উপায় নাই সেইটো টিকেট কাটি লৈছো তথাপিও চাইছো মানে আমি যে মোৰ একদম প্ৰিয় অভিনেতা মোৰ নিজৰ দাদাৰ দৰে গৌৰৱ বৰা আছে এক্টৰ আৰু আছে ভাস্কৰ তামুলী দা মোক খুব ভাল লগা এজন এক্টৰ ভাস্কৰ দা বডি বডি ফিট কি আছিলে জিম ট্ৰেইনাৰ আৰু বাকীটো জুবিনদাহঁতে আছে আৰু আৰু কিংকিনিবা আছে আৰু মোৰ প্ৰিয় অভিনেতা আদিল হুছেইন আৰু আৰু এগৰাকী মোৰ একেবাৰে প্ৰিয় তেওঁ বৰ্তমান তেওঁ নাই আৰু আমাৰ সকলোৰে প্ৰিয় অকল মোৰ শ্ৰদ্ধাৰ নিপন গোস্বামী বৰ্তা ছাৰ তেখেত যেতিয়া আছে সুখত থাকক আৰু তেখেতক আত্মাৰ যিহেতু আমাৰ নিজৰ মানুহখিনি আছে গতিকে কোনো টেনচন নাই বেয়া হলেও কৰিম ভাল হলেও কৰিম চ' সেইকাৰণে কোন কোন যাওঁ কোন কোন পাঁচজন যিহেতু টিকেট কাটিছে মোৰ মিষ্টাৰে কোন কোন যাওঁ কি আছে সকলো দেখুৱাম চব বলক তাতে চিটি চেণ্টাৰ পিভিআৰত গৈ পেলাই লগ পাই আছো চব বলক ভিডিঅটো আৰম্ভ কৰিম সিনেমাখন কাটিছে অলপ
খুব বেছি ভাল লাগিলে আচলতে আৰু অসমীয়া চিনেমা বহু দিনৰ পিছত এবাৰ আপোনাৰ পিছত এবাৰ এইখন চালো মাজতে বুলু ফিল্মখন চাইছিলো তাৰপিছত এইখন বহুত বেছি ভাল লাগিলে আৰু বিশেষকৈ জুবিন দাক বহুত বেছি ভাল লাগিলে কিয়নো তেখেতে এইবাৰ অলপ বেলেগ ধৰণে ওলাইছে আৰু গৌৰৱ দাক ক'বই লাগিব গৌৰৱ দা আৰু ভাস্কৰ দা বুলি দাক গৌৰৱ কৰা সঁচাকৈ খুব বেছি সকলোৰে অভিনয় বহুত বেছি ভাল হৈছে আৰু শেষত মানে নিপন গোস্বামী ছাৰক বহুত মানে তেখেতৰ আত্মা খুব ভাল লগা এটা কথা কিয়নো বহু দিনৰ পিছত এনেকুৱা এটা আমাৰ ব্যৱসায় হিচাপত চাব গ'লে মানে আমাৰ অসমখন এতিয়া ডেভেলপ হৈছে পাঠানৰ পিছত চব বহুত বেছি ভাল হৈছে আৰু সদায় এনেকৈ আমাৰ অসমীয়া চিনেমা সকলোৱে আদৰি লওক মাৰিব পৰা হৈছে এক্জেক্টলি সঁচাকে খুব ভাল লাগিছে আৰু বিশেষকৈ মই সকলোকে আহ্বান জনাইছো এইখন চাওক ডক্টৰ বেজবৰুৱাক আপোনালোকে বহুত ভাল পাব বহুত দিনৰ মূৰত মানে আপোনালোকে ভাল পাব আৰু বহুত বেছি এনজয় কৰিব পাৰিব বিশেষকৈ জুবিন দা মাৰামাৰি ঢুচুম দাচামো হৈছে ঢুচুম দাচা মানে মাৰিছে হাজবেণ্ডটো মাৰিছে অঁ ভাল ন বিশেষকৈ গৌৰৱ দা আৰু ভাস্কৰ দা বহুত বেছি ভাল লাগিছে তেওঁলোক দুজনক বেছি ভালকে চিনি পাওঁ চ' তেওঁলোক দুজনকটো বেছিকে কম ন আৰু জুবিন দাকো ভাল লাগিছে জুবিন দা যিহেতু বেলেগ এটা ৰূপত ওলাই কিংকিনি বা চিংকিনি বা চবকে ভাল লাগিছে কিংকিনি বা বহুত ধুনীয়া লাগিছে বহুত ধুনীয়া লাগিছে আৰু ধুনীয়া হয়ো দেখাত বাৰু মানে কি হল সিদিনা ডক্টৰ বেজবৰুৱাখন চালো কিন্তু যেতিয়া এডিটিঙৰ মোৰ মানুহজনে বহিছে এনেকুৱা হয় ন কেতিয়াবা যে কণ্টিনিউ কৰিবৰ কাৰণে পাহৰি থকা যায় আচলতে আমি ডক্টৰ বেজবৰুৱাখন চাই পেলাই খাব গুচি গ'লো ৰাতি হ'ল ন 2 বজাত ঘৰ সোমাইছো খাব যোৱাৰ পিছত মানে পাহৰি গ'লো আৰু মানে সামৰণি ল'বৰ কাৰণে তো সেইটো কাৰণে এডিটিঙত যেতিয়া মোৰ মানুহজনে বহিছে তেতিয়াহে গম পাইছো যে মানে নাইহে লাষ্টৰখিনি চ' এতিয়া কৈ দিওঁ দে ডক্টৰ বেজবৰুৱাখন চালো খুব বেছি ভাল লাগিলে আৰু মই কৈছোঁ যে বহুত ধুনীয়া হৈছে আপোনালোকে চাব পাৰিব মই খালি এটাই কথা দিছোঁ গেৰেণ্টি দিছোঁ আপোনালোকৰ 200-300 যিমান খৰচ হয় চিনেমাখনৰ নামত অথলে কেতিয়াও নাযায় বহুত মানে আপোনালোকৰ লাভত থাকিব কাৰণ কেলে আপোনালোকে চাই বহুত ভাল পাব ফেমিলিৰ লগত চাব পাৰিব নিজৰ ফ্ৰেণ্ডছৰ লগত চাব পাৰিব চাই বহুত ভাল পাব গতিকে সেইটো কাৰণে আপোনালোকৰ পইচা অথলে নাযায় চাব পাৰিব আৰু ধুনীয়াকৈ চাওকগৈ গৈ পেলাই এতিয়াও হলত লাগি আছে গতিকে সেয়াই আছিলে ভিডিঅ'টো এডিটিং কৰিব বহুতেহে গম পালোঁ যে ভিডিঅ'ৰ আধা লাষ্টৰখিনি নাই তো সকলোৰে এক্টিং বহুত ধুনীয়া হৈছে আৰু বহুত বহুত ছাছপেঞ্চ আছে ছাছপেঞ্চৰ ওপৰত ছাছপেঞ্চ আছে আপোনালোকে এয়া চাব পাৰিব এনজয় কৰিব পাৰিব আৰু যদি ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব মই ইমান চিনেমা চাই ৰিভিউ দিব নাজানো বেলেগৰ নিচিনা ৰিভিউ বহুতে বহুত ভালকৈ দিব জানে এইবাৰ কিছুমান ইউটিউবাৰ ৰিভিউ দিয়াই নাইচোন কিয় নাজানো আমাৰ অসমীয়া চিনেমা সকলোৱে ছাপোৰ্ট কৰক মৰম কৰক আমাৰ অসমত যদি আমি অসমীয়া চিনেমা নাচাওঁ হিন্দী মানুহবোৰে কেনেকৈ চাব সিহঁতেতো বুজিয়েই নাপায় তো সেইটো কাৰণে কৈছোঁ আমাৰ হিন্দী চিনেমাও চাওক আমাৰ অসমীয়া চিনেমাও চাওক সেয়াই সেইকাৰণে এটা বেলেগ এটা লুকত দেখিছে আপোনালোকে এণ্ডিংটো চ' ইমানে আছিলে ভিডিঅ'টো যদি ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব কাষত থকা বেল আইকনটো হিট কৰি দিব যাতে আমি বনোৱা ভিডিঅ'সমূহ অতি সোনকালে পায় চ' ডক্টৰ বেজবৰুৱা চাই থাকক যেতিয়ালৈকে হলৰ পৰা গুচি নাযায় চ' নহ'লে বহুত ডাঙৰ মিছ কৰিব চ' বাই বাই লাভ ইউ